আগৰ ভিডিঅ'ত আমি প্ৰাকৃতিক সম্পদলৈকে আলোচনা কৰিলোঁ। তো আজি কথা হৈছে মানৱ ভূগোল। তো নেক্সট মানৱ, তো আগৰ ভিডিঅ'ত আমি প্ৰাকৃতিক সম্পদলৈ আলোচনা কৰিলোঁ। তো এতিয়া আমি মানৱ ভূগোলৰ কথা আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। তো চাবি যাবা যে মানৱ সম্পদ হৈছে আমাৰ ভাৰতৰ মুঠ জনসংখ্যাৰ 2.58 শতাংশ হৈছে আমাৰ মানৱ সম্পদ। ৰাজ্যখনৰ প্ৰায় 73 শতাংশ লোক শিক্ষিত। ইয়াৰে পুৰুষ শিক্ষিত হাৰ হৈছে 78 শতাংশ আৰু মহিলা শিক্ষিত হাৰ হৈছে 67 শতাংশ। আকৌ নগৰ আৰু গাঁৱত জনসংখ্যাৰ শিক্ষিত হাৰ যথাক্ৰমে প্ৰায় 88% আৰু 70%। তো নেক্সট এইখিনি বস্তু যথেষ্ট ইজি হয়। তো এইখিনি বস্তু তোমালোকে কি কৰিব পাৰিবা? তো প্ৰাকৃতিক সম্পদৰ সংকট, তাৰপিছত আমি আগবাঢ়ি কৃষি, এইখিনি আৰু বেছি দূৰ নাই তোমালোকৰ, লেচনটো শেষেই হ'ব। তো তোমালোকে এইখিনি কথা একদম নিজে পঢ়িলেও ভালকৈ বুজি পাবা। তো যিমানখিনিলৈকে শিকাবলগীয়া আছিল মই সিমানখিনিলৈকে শিকাই দিলোঁ। তো বাকী থকাখিনি তোমালোকে এতিয়া নিজে অলপ ট্ৰাই কৰা, কিবা বুজি নাপালে মোক ক'বা। আজি মই এই ভিডিঅ'তে অসমৰ ভূগোলটো তোমালোকে পঢ়া বুলি ভাবি লৈ আজি মই সামৰণি মাৰিলোঁ অসমৰ ভূগোলৰ। গতিকে অসমৰ ভূগোলটো আমাৰ শুভ সমাপ্তি ঘটিল, তোমালোকে পাৰিছা বুলি মোক কমেণ্ট দিছা। গতিকে আজিৰ পৰা মই অসমৰ ভূগোলৰ ওপৰত ভিডিঅ' নিদিওঁ। আজি মই শুভ, একদম মনৰ পৰা ভাল লাগিছে, শুভ সমাপ্তি বুলি ঘোষণা কৰিলোঁ অসমৰ ভূগোলৰ। তো নেক্সট আমাৰ এটা বহুত ইম্পৰ্টেণ্ট হৈ আছে, যিহেতু মই সমাজ বিজ্ঞান ভালদৰে বুজাবও নাজানো, যিখিনি পাৰিছোঁ দিছোঁ। সমাজ বিজ্ঞানটো নিজে পঢ়া বিষয় হয়, ভিডিঅ' চাই শিক্ষা বিষয় নহয়। তো নেক্সট আমি আৰম্ভ কৰিম আমাৰ যিটো দশম শ্ৰেণী বিজ্ঞান। দশম শ্ৰেণী বিজ্ঞান আমি এটা ধুনীয়া লেচন আৰম্ভ কৰিম বুলি ভাবিছোঁ। লেচনটোৰ নাম হৈছে, তোমালোকৰ বহুত ছাত্ৰ ছাত্ৰীয়ে কৈ আছে, চেপ্টাৰ নাইন, য'ত চেপ্টাৰটোৰ নাম হৈছে তোমালোকৰ কি হ'ব এইটো লেচন হয়তো মই ভালদৰে শিকাব পাৰিম, একদম বিজ্ঞান মানুহ হয় যিহেতু। তো বংশগতি, বংশগতি আৰু ক্ৰমবিকাশ, বংশগতি আৰু ক্ৰমবিকাশ নামৰ এই লেচনটো আমি আৰম্ভ কৰিম নেক্সট। তো তেতিয়ালৈকে ভালদৰে থাকা। বংশগতি ক্ৰমবিকাশ, তো লেচনটো বহুত ভাল হয়, আজি অলপ ইন্ট্ৰডাকশ্যনটো কৰি দিওঁ। বংশগতি আৰু ক্ৰমবিকাশ, বংশগতি মানে কি? ইভলিউশ্যন, এনেকৈ আমাৰ নিশ্চিতভাৱে কয়, বান্দৰৰ পৰা মানুহ হোৱা বা এনেকৈ যাই থাকে, ইভলিউশ্যন হৈ থাকে আমাৰ বংশগতি আৰু ক্ৰমবিকাশ। ধৰা এইটো ষ্টেজৰ পৰা এইটো ষ্টেজ পালে মডিফিকেশ্যন হৈ থাকে। তাত আমাৰ কেইটামান ইম্পৰ্টেণ্ট কথা দিয়া আছে, সেইখিনি কথা আমি ডিছকাছ কৰিম এই লেচনটোৰ ভিতৰত। তো নেক্সট ডে আমি আৰম্ভ কৰিম বংশগতি আৰু ক্ৰমবিকাশ। এই অসমৰ ভূগোলৰ নামৰ এটা ফুল ভিডিঅ' আহিব, গতিকে এটা পাৰ্ট লগ কৰি। তো তেতিয়ালৈকে ভালদৰে থাকা, ধন্যবাদ।